হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ পাতা শাক মুগ দালিৰ সৈতে। মই ইয়াতে লৈ লৈছোঁ 1 বাটি মুগ দালি আৰু পাতা শাকৰ আগকেইটা মই এনেকৈ ছিঙি লৈছোঁ। মই কেৰাহী গৰম দি দিছোঁ। মই প্ৰথমতে মুগ দালিখিনি ভাজি ল'ম শুকানে। মুগ দালিখিনি বেছি ভাজিব নালাগিব, অলপখিনি ভাজিলে হৈ যাব। মই প্ৰথমতে 1 মিনিট টাইম মুগ দালিখিনি ভাজি ল'ম। মোৰ দালিখিনি ভজা হৈ গৈছে। এয়া চাওক, এটা দুটা ৰঙা হৈ আহিছে। এতিয়া মই বন্ধ কৰি দিম আৰু এতিয়া মই দালিখিনি প্ৰেছাৰ কুকাৰত এটা হুইচেল মাৰি ল'ম। দালিখিনি বেছি সিজাব নালাগিব, অলপখিনি সিজালে হৈ যাব। মই দালিখিনিত বেছি পানী দিয়া নাই, অলপখিনি দিছোঁ। সোনকালে সিজাবৰ কাৰণে মই কুকাৰত দি দিছোঁ, আপোনালোকে কেৰাহীতো দিব পাৰে। আৰু এতিয়া পাতা শাকখিনি মই সৰু সৰুকৈ কাটি ল'ম, একেবাৰে সৰু সৰু নহয়। বেছি সৰু সৰুকৈ কাটিলে বিজিলা হৈ যাব, যিহেতু এইখিনি পাতা শাক হয়। মই এনেকৈ কাটি লৈছোঁ শাকখিনি। বেছি সৰু সৰুকৈ নহয়, মিডিয়াম চাইজৰ কাটি লৈছোঁ। আৰু মই শাকখিনি এনেকৈ কাটি ল'লোঁ। আৰু এইফালে মোৰ দালি হৈ গ'ল। কুকাৰটো হুইচেল মাৰিছে, মই গেছটো বন্ধ কৰি দিছোঁ। মই দালিখিনি নমাই লৈছোঁ। এতিয়া মই কেৰাহী গৰম দি দিলোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিম সৰিয়হ তেল। গোটা জিৰা মই কেইটামান পূৰণ দি দিলোঁ। মই 3টা শুকান জলকীয়া দি দিলোঁ পূৰণ। আৰু এতিয়া মই শাকখিনি দি দিলোঁ। আৰু এয়া চাওক, মোৰ দালিখিনি কি ধুনীয়াকৈ বইল হৈছে। আৰু এতিয়া বইল কৰি লোৱা দালিখিনি মই এড কৰিম। আৰু এতিয়া বইল কৰা দালিখিনি এড কৰিলোঁ। মই 1 চামুচ নিমখ এড কৰিলোঁ। আধা চামুচ এড কৰিলোঁ হালধিৰ গুড়ি। আৰু মই ইয়াতে 4টা কেঁচা জালুক এড কৰিলোঁ। আৰু অলপ খুন্তিখনেৰে লাৰি দিছোঁ। আৰু এতিয়া মই ঢাকনি দি দিছোঁ 30 ছেকেণ্ডৰ কাৰণে। বেছি টাইম ঢাকি দিলে দালিখিনি লাগি ধৰিব। আৰু 30 ছেকেণ্ড পিছত মই ঢাকনিখন তুলি লৈছোঁ। আৰু অলপ লাৰি দিছোঁ। বেংগলীসকলে এনেকৈ পাতাৰ পাত মুগ দালি দি বনা ঝুৰি বুলি কয়। আৰু মোৰ আজিৰ এই ৰেচিপিটো মোৰ ওচৰৰ এজন দিদা হয় বেংগলী, মই তাৰ পৰা শিকি লোৱা। আৰু 1 পৰা 2 মিনিট টাইম মই দালিখিনিৰে সৈতে পাতা শাকখিনি ভালকৈ লাৰি চাৰি ভাজি ল'লোঁ। আৰু হৈ গ'ল আজি মোৰ পাতাৰ পাত মুগৰ দালিৰ সৈতে ঝুৰি। আৰু এতিয়া মই গেছ বন্ধ কৰি দিছোঁ। তো ফ্ৰেণ্ডছ, এয়া চাওক হৈ গ'ল।
আৰু আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ'বিলাক চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।